তইটো মুখ লগ ধৰিব পাইলে হয় জুমনৰ লগত যোৱাৰ কাৰণে বেয়া পাইছো নাই পোৱা ভয়হে হৈছে কি জানে তহঁতৰ কিবা কথা ওলায় কি কথা তই গাঁৱৰ মানুহৰ কথা নেজান নেকি তিলটোকে তালটো কৰি বদনাম কৰাটো কিছুমান মানুহৰ স্বভাৱ তয়ো সেই মানুহবোৰৰ হাৰিত আছ নেকি থকা হলে তোক এইবোৰ কথা কলোহেঁতেন জানো কোনোমতে বদনাম ওলালেও মই ভয় নকৰোঁ জুমনটা ল'ৰাটো ইমান ভাল পঢ়াৰ ক্ষেত্ৰত মোক বহুত সহায় কৰিছে মোৰ ওচৰত সাহস হৈ থিয় দিছে গাঁৱৰ মানুহে এইবোৰ কথা ভাবিলেহে কোনে কিভাৱে সেইবোৰ মোৰ প্ৰয়োজন নাই জুমনটা আমাৰ ঘৰলৈ সদায় যোৱাৰ বাবে কাৰোবাৰ চকু পৰিছে কৈ দিবি সিহঁতক জুমনাৰ নিচিনাকৈ যদি পঢ়াব পাৰে মই সিহঁতৰ ওচৰতে টিউচন ল'ম তই মোৰ ওচৰত খং কৰিছ যে খং উঠা কথাবোৰ তইহে মোক কৈছ ঘৰুৱা কিছুমান সমস্যাৰ কাৰণে মই পৰীক্ষা নিদিওঁ বুলিয়ে ভাবিছিলোঁ জুমনটাহে মোক পৰীক্ষা দিবলৈ বাধ্য কৰাইছে আৰু এতিয়া জুমনটাৰ কাৰণে মই পৰীক্ষা দিম এইবোৰ কথা তই মোক কোৱা নাই যে কিমান দিন হ'ল তই আমাৰ ঘৰলৈ নোযোৱাৰ মোৰ পঢ়াৰ খবৰ কেতিয়াবা তই ৰাখিছ ওলোটাই সেই মানুহবোৰৰ লগ লাগি বদনাম লতাত লাগিছ কি কৈছ তই এইবোৰ মই জানো তেনেকুৱা এটা কাম কৰিব পাৰোঁ নাজানো কিন্তু কথাবোৰ মই তোৰ মুখৰ পৰা শুনিছোঁ আৰু শুন কৈ দিবি সিহঁতক আজিৰ পৰা জুমনটা আমাৰ ঘৰলৈ নাহে মই যাম সিহঁতৰ ঘৰলৈ টিউচন কৰিবলৈ আকৌ সিহঁতৰ ঘৰত কিহৰ অসুবিধা খুৰীয়েকজনীয়ে তাইক হকে বিহকে কামত লগাই থাকে তাই অকণমান পঢ়াৰ টেবুলত বহিলেই পুতলাক পঢ়ুৱাবলৈ লগাই দিয়ে তই টিউচন লৈ থকা সময়তো নহয় তেনেহলে কি গোটেই দিনটো আমাৰ ঘৰত পঢ়ি থাকিব নপঢ়ে অ যিমান দেৰি সম্ভৱ হয় পঢ়িব আৰু তাই আমাৰ ইয়াত পঢ়িবলৈ আহিলে ময়ো ঘৰৰ দুই চাৰিটা কাম কৰি থাকিব পাৰিম দেউতাৰক সুধিল দেউতাই নামানে আৰু তেখেতে নিবিচৰা কথা এটা ময়ো হৰ ভৰ দিব নোৱাৰো ওমা প্লিজ তুমি দেউতাক বুজোৱা না বাটৰ কচু গাত ঘৰি লোৱাটো মই নিবিচাৰো তোমালোকে মানে কথাটো বুজিয়ে পোৱা নাই অদিতি তেওঁলোকৰ নিজৰ ছোৱালী নোহোৱাৰ বাবে খুৰীয়েকে নিবিচাৰে যে তাই এটা ভাল ৰিজাল্ট কৰক সেইবোৰ সিহঁতৰ ঘৰৰ সমস্যা তই ইমান চিন্তা কৰিছ কিয় আৰু শুন তই টিউচনহে লৈছ তই তাই গাৰ্জেন নহয় নহয় মই তাইৰ দায়িত্ব লৈ থৈ আহিছো আৰু খুৰাকক কৈ থৈ আহিছো যে তাই এটা ভাল ৰিজাল্ট কৰিব বুলি আৰু এতিয়া সিহঁতেই যদি নিবিচাৰে খুৰীয়েকজনীহে তেনেকুৱা খুৰাকটো ভাল নহয় আৰু কাইলৈ তাই ভাল ৰিজাল্ট কৰিব নোৱাৰিলে গোটেই গাঁৱৰ মানুহে মোৰেই বদনাম উলিয়াব চবেই হাঁহিব কব এয়া মোৰ ব্যৰ্থতা মই হাৰিব নোখোজো মা ঠিক আছে মই বাৰু দেউতাক এবাৰ কথাটো সুধি চাম সঁচা ইয়েছ তেতিয়াৰ কথাটো একো নকলে যে চকৰি বাই কথাটো কৈছো তোৰ মগজটো ঠিকে আছেতো পৰীক্ষালৈ মাত্ৰ দুটা দিন বাকী এই সময়ত এইবোৰ কথা শুনিলে অদিতিয়ে বাৰু কি ভাবিব কচোন তাই কি ভাবিব সেইটো আমাৰ জনাৰ প্ৰয়োজন নাই কিন্তু তাইক যে এখন ভাল ঘৰলৈ উলিয়াই দিব লাগিব সেইটো আমাৰ দায়িত্ব তাৰমানে তই ক'ব বিচাৰিছ পৰীক্ষা দিব নালাগে আমি তাইৰ বিয়াৰ কথাহে ভাবিব লাগে পৰীক্ষা বাৰু দিয়ক এইকেইদিনতে মানুহঘৰ আহি ঘৰখন চাই যাওক আৰু তাইক যদি পছন্দ কৰে আঙুঠিটো পিন্ধাই যাওক দুই এমাহৰ পিছত বিয়াখন পাতিলে হ'ব ভাল ল'ৰা এটা পাইছে এনেকৈ যদি অৱহেলা কৰি থাকে পাছত কিন্তু ডাঙৰ সমস্যা হ'ব তাৰমানে অদিতিক তই এটা সমস্যা বুলি ভাবো নাভাবো আগলৈ যাতে নহয় সেইকাৰণেহে মই সকীয়াই দিছো পঢ়া শুনা কৰাইনো কি লাভ এদিনটো এঘৰলৈ উলিয়াই দিব লাগিবই আৰু সূতা বাহনীটো ধৰিবই লাগিব তেনেহলে পুতলাকো নামটো কটাই দে পঢ়িটো একো লাভেই নাই ঘৰৰ কাম বনকে শিকক এইবোৰৰ মাজত আকৌ সৰু ছোৱালীজনী কিয় টানি আনিছে এবাৰতো ভাবক ল'ৰাটোৱে চাকৰি কৰে তাতে গুৱাহাটীত থাকে গাঁৱৰ কেইজনে এনেকুৱা চাকৰি কৰা জোঁৱাই পাইছে দহজনে আপোনাক সমীহ কৰি চলিব আৰু পিছলৈতো আমাৰো সহায় হ'ব তই সেইবোৰে সপোন দেখি দেখ মোৰ শেষ কথা শুনিল অদিতিক পঢ়াই শুনাই ডাঙৰ মানুহ কৰাটো ককাইদেউৰ সপোন আছিল মই তাইক পঢ়ুৱাম যিমান দিনলৈকে ইচ্ছা কৰে সিমান দিনলৈকে পঢ়ুৱাম আৰু মোৰ বিশ্বাস তাই পাৰিব তাই বহুত দূৰলৈ আগবাঢ়ি যাব চাব ইমান ওপৰলৈ যাব ঢুকিয়েই নোপোৱা হ'ব সেইটোৱেইতো ককাইদেউৰ সপোন আছিল ককাইদেউৰ সপোনেই খুৱাব মইতো কোনোদিনে তাইৰ বেয়া কথা ভবা নাছিলো গাঁৱৰ চকু চৰহা মুখাৰ সৈতে তাই যি মোক একে খাৰিতে থলে আগলৈ যাতে তাই বদনাম এটা নাই সেইবাবেহে মই তাইক কৈছিলো সেইবোৰ চব জুমনৰ কাৰণে হৈছে সিয়ে চব গণ্ডগোল লগাই দিছে